নমস্কাৰ প্ৰিয় দৰ্শক, মই মৌচুমী আপোনালোক সকলোকে ডিয়ামো চিল্ক হাউচলৈ স্বাগতম জনাইছোঁ। আজি সন্ধিয়া লাইভটো আপোনালোকৰ ওচৰত আহিলোঁ আৰু আজি এই সন্ধিয়া লাইভত আপোনালোকক ধুনীয়া ধুনীয়া বোৱা মেখেলা চাদৰ দেখাম। আৰু আপোনালোকে যদি চাই ভাল পায় আৰু যদি ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাৰ হোৱাটছএপ নাম্বাৰ দিয়া আছে 8822844768 নাম্বাৰটোত যোগাযোগ কৰিব। আৰু আজিৰ সন্ধিয়া লাইভত মই আপোনালোকক এৰি ঘিচা মেখেলা চাদৰ দেখাম প্ৰথমতে, তাৰপিছত আপোনালোকক মই মিক্স পাটৰ মেখেলা চাদৰ দেখাম, পাৰ্টি ৱেৰ, আৰু আপোনালোকক এচি কটন কাপোৰো দেখাম, আৰু বিভিন্ন ধৰণৰ তেনেদৰে সূতাৰ কাম কৰা আপোনালোকে বাহিৰত পিন্ধি যাব পৰা বা ঘৰত থাকোঁতে পিন্ধিব পৰা তেনেকুৱা বিভিন্ন ধৰণৰ মেখেলা চাদৰ দেখাম। গতিকে আপোনালোকে লাইভ অনুষ্ঠানটো চাই ভাল পাব আৰু এক ঘণ্টা সময় মোৰ লগত সহযোগ কৰিব। আৰু আজিৰ লাইভ অনুষ্ঠানত কমেণ্ট কৰিছে আমাক মনিষা গোহাঁই, প্ৰথম কমেণ্ট পিংকি ৰাণী, দ্বিতীয় কমেণ্ট দিছে হাই, সকলোকে ধন্যবাদ জনাইছোঁ, বিনীতা, প্ৰেম, ৰিংকু আৰু জ্যোতি সিংহা, অপৰাজিতা, সকলোকে ধন্যবাদ, পাৰুল হওক। আৰু আজিৰ লাইভ অনুষ্ঠানটো বেছি পলম নকৰোঁ যিহেতু মই 7 বজাত লাইভটো আহোঁ, আজি প্ৰায় 15-20 মিনিট সময় বেছি পাৰ হৈ গৈছে, সেইকাৰণে মই যিমানখিনি পাৰোঁ 8 বজালৈকে আজি কাপোৰখিনি দেখাম। ভাল লাগিলে আপোনালোকে কাইণ্ডলি স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত মেছেজ কৰিব, আপোনালোকে অনলাইন পে'মেণ্ট কৰি কুৰিয়াৰ যোগেদি আপোনালোকে ঘৰৰ ঠিকনাত কাপোৰ ক্ৰয় কৰিব পাৰিব। তাৰোপৰি আপোনালোকে আমাৰ দোকানলৈ আহি ক্ৰয় কৰিব পাৰে। আমাৰ দোকানখন আছে আসামৰ মঙলদৈ টাউনত আছে, চিকদাৰ মাৰ্কেটত, ডিয়ামো চিল্ক হাউচ। তাৰোপৰি আপোনালোকে চাব ব্ৰাঞ্চৰ পৰা কাপোৰ ক্ৰয় কৰিব পাৰিব। আমাৰ চাব ব্ৰাঞ্চৰ কাৰণে যোগাযোগ কৰিবৰ কাৰণে চাব ব্ৰাঞ্চত যদি আপোনালোকে বিচাৰে কেছ অন ডেলিভাৰী বা নিজে গৈ যদি চাই ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে আমাৰ পৰা ফোন নাম্বাৰটো লৈ ল'ব। এতিয়া বেছি পলম নকৰোঁ, সকলোকে গুড ইভিনিং জনাইছোঁ আৰু আজিৰ কালেকশ্যনবিলাক দেখাব আৰম্ভ কৰোঁ। প্ৰথমতে মই আপোনালোকক ওচৰত দেখাব লৈছোঁ এৰি ঘিচা মেখেলা চাদৰ। আৰু এৰি ঘিচা মেখেলা চাদৰবিলাক বহুত বেছি ধুনীয়া হয়, ধুনীয়াৰ লগতে দেখিও ভাল লাগে আৰু পিন্ধিও আৰামদায়ক। আৰু এয়া হৈছে এৰি ঘিচা, গোটেই কাপোৰযোৰ এৰি আৰু ঘিচা সূতা দি বোৱা হৈছে আৰু ৰঙা ৰঙা মিনা কৰা হৈছে আৰু গোটেই কাপোৰযোৰত গুণাৰ কাম কৰা আছে। চাওকচোন, এইখন হৈছে চাদৰ, চাদৰখন এনেকুৱা হ'ব, খুবেই ধুনীয়া হয়, গোটেই গাত এনেকৈ গুণাৰ কাম কৰা আছে, জাপি ডিজাইন আছে, জাপি গুণাৰ কাম কৰা জাপি আৰু তাৰ মাজত ৰঙা ৰঙা মিনা কৰা আছে, বহুত বেছি ধুনীয়া লাগিব পিন্ধিলে আৰু যিকোনো বতৰত পিন্ধিব পাৰে এৰি ঘিচা কাপোৰ। আৰু কাপোৰযোৰ মেখেলা আছে, চাদৰ আছে আৰু ব্লাউজ পিচ আছে। এই কাপোৰযোৰৰ কিন্তু ছাইড পটি নাথাকিব কাৰণ কাষৰলৈকে ডিজাইন কৰা থাকে, কাৰণে আমি ছাইড পটিটো ইয়াৰ লগত বোৱা হোৱা নাই, গতিকে এনেকুৱা হ'ব ডিজাইনটো। মই অলপ পিন্ধি দেখাইছোঁ কেনেকুৱা লাগিব, এয়া চাওক, দেখাত যথেষ্ট ধুনীয়া আপোনাৰ কাপোৰযোৰ এনেকুৱা লাগিব যেন মুগা কাপোৰ পিন্ধিছে, এনেকুৱা লাগিব, যথেষ্ট ধুনীয়া। এইখন হৈছে চাদৰ, ইয়াৰ চাদৰ আচলটো এনেকুৱা থাকিব আৰু কাপোৰযোৰ আপোনালোকে ৰেড কালাৰ ব্লাউজৰ লগতো পিন্ধিব পাৰে কাৰণ ৰেড কালাৰ মিনা কৰা আছে কাপোৰযোৰত। তাৰোপৰি আপোনালোকে ইয়াৰো ব্লাউজ পিচ এটা থাকিব মুগা ৰঙত, সেনেকুৱা ব্লাউজৰ লগতো পিন্ধিব পাৰে আৰু কাপোৰযোৰ আপোনালোকে আমাৰ পৰা মাত্ৰ 1800 টকাত ক্ৰয় কৰিব পাৰিব। 1800, এক্সট্ৰা শ্বিপিং চাৰ্জ দিব নালাগে, আপোনালোকে আপোনালোকৰ ঠিকনাত ল'লে কাপোৰযোৰ মাত্ৰ 1800 টকা পে'মেণ্ট কৰি ল'ব পাৰিব, নাইবা কেছ অন ডেলিভাৰী বিচাৰিলেও 1800 টকাতে ক্ৰয় কৰিব পাৰিব। আপুনি পিন্ধাযোৰ কিমান দাম দিছে, হয় ধন্যবাদ সোধাৰ বাবে। মই পিন্ধাযোৰ আপোনাৰ ষ্টেপল কটন কাপোৰ, এযোৰ 1800 আৰু এযোৰ আপোনালোকে 1800ৰ ল'ব পাৰিব। সেইটো হৈছে ব্লাউজ পিচ, মুগা ৰঙৰ হয়, এৰি ঘিচা কাপোৰ, গতিকে এইটো ব্লাউজ পিচটো খুবেই ধুনীয়া হয়। লাইটটো দিয়া নাই কি, নেক্সট আপোনালোকৰ ওচৰত দেখাই আছোঁ এৰি ঘিচা মেখেলা চাদৰ, ৰঙা আৰু নীলা মিনা কৰা, গোটা থকা, সৰু সৰু গোটা থকা, যথেষ্ট ধুনীয়া। এয়া চাওক, এযোৰ এযোৰ কাপোৰ বহুত বেছি ধুনীয়া আৰু এতিয়া ভাল হৈছে, লাইটটো দি দিয়ে। গুড ইভিনিং, কেছ অন ডেলিভাৰী নহয় নেকি, হয় কেছ অন ডেলিভাৰী হ'ব, শ্বেয়াৰ কৰি দিছোঁ দিছে, থেংক ইউ, সকলোকে ধন্যবাদ দিছোঁ শ্বেয়াৰ কৰাৰ বাবে। আৰু মুন শইকীয়া দিছে, মোৰ ল'ৰাটোক এইবাৰ দিয়া তোমাক চাই আছে দিছে, হয় হাই কৰি দিয়া দিছে, হয় মুন শইকীয়া, হয় হাই, ল'ৰাটোৱে চাই আছে, কেশৰ চাই আছে বাবে ভাল লাগিছে, কি খবৰ। আৰু পূৰৱী বৰঠাকুৰ দিছে, শ্বেয়াৰ কৰি দিছোঁ দিছে, থেংক ইউ। গুড ইভিনিং, কেছ অন ডেলিভাৰী নহয় নেকি লিখিছে ৰশ্মিতা ভূঞা, হয় হ'ব। ৰীতা বৰ্মনে দিছে, আপুনি পিন্ধাযোৰৰ ভাল লাগিছে দিছে, থেংক ইউ, শ্বেয়াৰ কৰি দিছোঁ দিছে, ধন্যবাদ সকলোকে শ্বেয়াৰ কৰাৰ বাবে। আৰু এইযোৰ বহুত বেছি ধুনীয়া হয়, এইযোৰ এৰি ঘুচা কাপোৰ আৰু এই কাপোৰযোৰ আপোনাৰ বক্স ডিজাইন দিয়া হৈছে মাজত এনেকৈ, আৰু কাপোৰযোৰ আপোনালোকে 1800 টকাত অৰ্থাৎ 1800 টকাত ক্ৰয় কৰিব পাৰিব, খুবেই ধুনীয়া হয়। মাজৰ ভাগটোত চিম্পল হ'ব আৰু আচলটোত অলপ মানে ডিজাইন থাকিব বক্স বুটা। আৰু এইখন হৈছে ইয়াৰে মেখেলা, এনেকুৱা হৈছে ডিজাইনটো, চাওকচোন আৰু কেনেকুৱা লাগিছে, আপোনালোকে কমেণ্ট কৰি জনাব, ভাল লাগিব। এইটো যোৰা হৈছে এৰি ঘিচা, উকা টচৰ ব্লাউজ পিচ হ'ব নেকি দিছে, হয় উকা টচৰ ব্লাউজ পিচ হ'ব, 650 হ'ব,
আপোনালোকে লব বিচাৰিলে লব পাৰিব হোৱাটছএপত মেছেজ কৰিব বা কল কৰিব আৰু এ আছে সাইড পটি কাপোৰযোৰৰ সাইড পটি আছে এনেকে ছটা সাদৰখনৰ সাইড পটি আৰু এটা ব্লাউজ পিছৰ সাইড পটি থাকিব যেতিয়া কাপোৰযোৰ বহুত হেভি নহয় সেইকাৰণে সাইড পটি বোৱা হৈছে কেঁচা মুগা আছে নে প্ৰাইচ প্লেচ দিছে কেঁচা মুগা আছে আৰু অনুমণি বাইদেউ হাই আৰু আজি লাইভ কিবা সারপ্রাইজ আছে বুলি কৈ দিছে সে পূৰবী বৰঠাকুৰ হয় আজি এইটো সারপ্রাইজ নহব আসলে আজি কালেকশনখিনি দেখালো আসলে মই কব পাহৰিছোঁ মই কাইলৈ জনাম আৰু এজোৰ এজোৰ বহুত ধুনীয়া হয় এজোৰ কটা হোৱাই নাই ডাইৰেক্ট খালৰ পৰা অনা হৈছে আজি সকলো ব্যস্ত হৈ থকাৰ কাৰণে কাপোৰবিলাক মানে খালৰ পৰা অহাৰ পিছত ডাইৰেক্ট তেনেকৈ কটা হোৱা নাই এখন হৈছে মেখেলা বহুত ধুনীয়া হয় এয়া আপোনাৰ ব্লু আৰু গ্ৰীণ ৰেড কালাৰ বুটাৰ কাম কৰা আছে যথেষ্ট ধুনীয়া মেখেলাখনৰ ওপৰ ভাগটো উকা হ'ব তলৰ ভাগটো আপোনাৰ এয়া বুটা থাকিব সকলোৱে শ্বেয়াৰ কৰি দিছোঁ বুলি দিছে ধন্যবাদ আপোনালোকক ধন্যবাদ জনাইছোঁ সকলোৱে শ্বেয়াৰ কৰাৰ বাবে আৰু এইখন হৈছে মেখেলা কাপোৰযোৰৰ নেক্সট ইয়াৰ এটা ব্লাউজ পিচ আছে ব্লাউজ পিচটো আপোনাৰ এনেকুৱা থাকিব ব্লাউজ পিচটো উকা থাকিব আৰু এটা ছাইড পটি থাকিব ছাইড পটিটো ৰঙা মিনা কৰা থাকিব তাৰপাছত এইখন হৈছে চাদৰ ইয়াৰে চাদৰখনতো মিনাটো থাকিব মিনা কালাৰটো হৈছে আপোনাৰ গুণাৰ গোটেই গাত কাম কৰা হাই বা মই শ্বেয়াৰ কৰিছোঁ দিছে মৌচুমী হাজৰিকা ধন্যবাদ চেমিপাট আছে নেকি দিছে পাৰুল দাস হৈ আছে আৰু দিশা সাহা থেংক ইউ অন্ধ্ৰপ্ৰদেশত ডেলিভাৰী হ'ব নেকি জনাবচোন দিছে হয় অন্ধ্ৰপ্ৰদেশত ডেলিভাৰী হ'ব আৰু এয়া চাওক সকলোকে দেখাইছোঁ কাপোৰযোৰ বহুত ধুনীয়া হয় আৰু বিশেষকৈ এই কাপোৰযোৰ আপোনাৰ ৰেড কালাৰ গ্ৰীণ কালাৰ আৰু ব্লু কালাৰ মিনা কৰা আছে গতিকে আপোনালোকে যিকোনো কালাৰৰ ব্লাউজৰ লগত পিন্ধিব পাৰিব বহুত বেছি ধুনীয়া লাগিব আৰু পাৰ্টি ৱেৰো হয় এয়া কাপোৰ ডেইলি ইউজ কৰিব পাৰে বহুত বেছি ধুনীয়া গোটেই গাত গ'ল্ডেন গুণাৰ কাম কৰা হৈছে এযোৰ হৈছে আপোনাৰ এইটো এৰি ঘিচা ছেট চাওকচোন এইখন চাদৰখন এনেকুৱা হ'ব যোৰাটো হাই মৌচুমী গুড ইভিনিং ভালনে দিছে কল্পনা হয় ভালে আছোঁ আপোনাৰ ভালনে শিৱসাগৰত ক'ত হ'বনে লিখিছে হয় শিৱসাগৰত হ'ব খুব ধুনীয়া লাগিছে তোমাৰ দিছে ৰিংকু ধন্যবাদ এতিয়া মই আৰু এৰিকিচা কাপোৰ দেখাম আপোনালোকক প্ৰথমতে মই এৰিকিচা কালেকশ্যনে দেখাই লৈছোঁ এইযোৰ এৰিকিচা কিন্তু খুবেই ধুনীয়া এইযোৰ আপোনাৰ গুণাৰ কাম কৰা আছে খুব ধুনীয়া চাওকচোন এই গোটেই কাপোৰযোৰত গুণাৰ কাম কৰা আছে ডাঙৰ ডাঙৰ বুটাৰ গুণাৰ কাম কৰা আছে এইখন হৈছে চাদৰ আৰু চাদৰখনত এনেকৈ এটা এটা বুটা থাকিব গুণাৰ কাম কৰা আৰু সকলো ঠাইতে পিন্ধি যাব পাৰে বিশেষকৈ জোৰোণ বিয়া এনেকুৱা অনুষ্ঠানত আপোনালোকে পিন্ধি যাব পাৰে যথেষ্ট ধুনীয়া লাগিব আৰু একেবাৰে লাইট হয় কাপোৰযোৰ আপোনালোকে পৰিধান কৰি খুবেই আৰাম পাব মানে কাপোৰযোৰ পিন্ধিলে বহুত বেছি গধুৰ কাপোৰ পিন্ধা যেন নালাগে কিন্তু বিৰাট ধুনীয়া হয় দেখিবলৈ দেখাত পিয়ৰ কেঁচা মুগা যেন লাগিব এয়া চাওকচোন গোটেই গাত গুণাৰ কাম কৰা আছে আৰু লগত থাকিব ইয়াৰ মেখেলা আৰু ছাইড পটিয়ে এটা থাকিব ব্লাউজ পিচত আৰু ব্লাউজ পিচটো থাকিব চিম্পুল এইখন চাওক মেখেলা আহল বহল হ'ব মই জাষ্ট আপোনালোকক পিন্ধি দেখাইছোঁ কেনেকুৱা লাগিব এইটো হৈছে যোৰাটো চাওকচোন এইখন হৈছে চাদৰ আৰু এইখন মেখেলা আশী সূতাৰ কাপোৰ দেখাবচোন দিছে হয় নিশ্চয় বাইদেউ কবিতা মহন্ত বাইদেউ আশী সূতাৰ বিভিন্ন ডিজাইনত আছে বিভিন্ন কালাৰত আছে নিশ্চয় দেখাম এইটো চাওকচোন এইটো ব্লাউজ পিচ আৰু এইটো ব্লাউজ পিচত এনেকৈ গুণাৰ কাম কৰা থাকিব আৰু এয়া হৈছে মেখেলাখন এইখন মেখেলা 1100 দৰ্শকে লাইভ অনুষ্ঠানটো চাই আছে অশেষ ধন্যবাদ প্ৰত্যেকগৰাকী দৰ্শকক দিয়া মোৰ মেখেলা চাদৰ কালেকশ্যনৰ আৰু নেক্সট আপোনালোকৰ ওচৰত দেখাই আছোঁ মিহি টচৰ যোৰা মিহি টচৰ যোৰাটো বহুত বেছি চলি আছে বৰ্তমান সময়ত যিহেতু আমাৰ সকলোৱে অসুবিধা হয় পিয়'ৰ টচৰ কাপোৰ এযোৰ ক্ৰয় কৰিবলৈ যিহেতু পিয়'ৰ টচৰ কাপোৰ 5000ৰ পৰা 7000 তেনেকুৱা চিম্পল ডিজাইনত পৰে গতিকে পিয়'ৰ টচৰ কাপোৰযোৰ আমি প্ৰত্যেকটো অনুষ্ঠানতে কিনি পিন্ধিবলৈ অলপ নিজেও অসুবিধা পাওঁ আৰু আপোনালোকেও অসুবিধা পায় সেইকাৰণে আমি মিহি টচৰ কালেকশ্যনটো বেছিকৈ বনাওঁ গতিকে মিহি টচৰ কালেকশ্যন আপোনালোকে পিন্ধি চাব পাৰে বহুত বেছি ধুনীয়া আৰু মিহি টচৰ কাপোৰটো বিৰাট কমফৰ্টেবল হয় আপোনালোকে লেতেৰা লাগিলেও ঘৰতে ধুই পিন্ধিব পাৰিব একেবাৰে চিন্তা কৰিব নালাগে যথেষ্ট ধুনীয়া ইয়াতে মগৰ বুটা দিয়া হৈছে ব্লু আৰু গোল্ডেন কালাৰ মগৰ বুটা দি বোৱা হৈছে এয়া চাওকচোন এযোৰ এনেকৈ মগৰ বুটা দিয়া হৈছে গোল্ডেন গুণাৰ কাম কৰা হৈছে 3200 টকাত ক্ৰয় কৰিব পাৰিব আপোনালোকে 3200 লাভ কৰিব লগতে চাদৰখনৰ ছটা ছাইড পটি থাকিব যদি আপোনালোকে বিচাৰে যে আপোনাৰ কাপোৰযোৰ ৰেডি টু ৱেৰ কৰি দিব লাগে তেতিয়াহ'লে আমাক জনাব আমি আপোনালোকৰ কাপোৰযোৰ ৰেডি টু ৱেৰ কৰি আপোনালোকৰ ঠিকনাত পঠাই দিম এয়া চাওক ছাইড পটি লগালে আৰু বেছি ভাল লাগিব কাপোৰযোৰৰ আৰু এইটো হৈছে আচল আচলটোত এনেকৈ ডাঙৰ মগৰ থাকিব আৰু চাদৰখনৰ মাজত সৰু সৰু মগৰ থাকিব এইখন চাদৰ নেক্সট ইয়াৰ মেখেলা আছে এইখন হৈছে মেখেলা মেখেলাখন যথেষ্ট আহল বহল থাকিব একেবাৰে আহল বহল শকত মহিলা হ'লেও ধুনীয়াকৈ পিন্ধিব পাৰিব আৰু লগতে এটা থাকিব ব্লাউজ পিচটো আপোনাৰ এটা ছাইড পটি থাকিব এইটো ব্লাউজ পিচ এয়া মগৰ বুটাৰ ছাইড পটি এটা থাকিব গতিকে কাপোৰযোৰ যদি আপোনালোকে আমাৰ পৰা ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে 3200 টকাত আপোনালোকে অনলাইন বা অফলাইন পে'মেণ্ট কৰি কাপোৰযোৰ ক্ৰয় কৰিব পাৰিব নেক্সট আপোনালোকৰ ওচৰত মিহি টচৰ কালেকশ্যন লৈ আহিছোঁ আৰু এযোৰ আপোনাৰ গুণাৰ কাম কৰা হৈছে
গোটেই গাত গুণাৰ কাম কৰা আছে গোল্ডেন কালাৰ গুণাৰ কাম কৰা আছে কাৰণ মিহি টচত বহুতে বিচাৰে গুণাৰ কাম কৰাটো চিম্পল ডিজাইনত বিচাৰে গতিকে চিম্পল ডিজাইনৰ গুণাৰ কাম কৰা এনেকুৱা কাপোৰ ল'ব পাৰে এৰি ঘিচা কাপোৰযোৰ পিপি কিমান বুলি সুধিছে এগৰাকী বাইদেউয়ে হয় এৰি ঘিচা কাপোৰৰ পিপি হৈছে অৰ্থাৎ প্ৰাইচটো হৈছে 1800 এযোৰ এযোৰ আছে 3200 টকাত লাভ কৰিব গোটেই গাত গুণাৰ কাম কৰা আছে এ চাওকচোন মেখেলাখন এইখন এনেকুৱা হ'ব যোৰাটো বহুত বেছি ধুনীয়া হয় 3200 এইটো আপোনাৰ গল্ডেন কালাৰ গুণাৰ কাম কৰা থাকিব গোটেই কাপোৰযোৰত বহুত বেছি ধুনীয়া লাগিব পৰিধান কৰিলে যিহেতু গুণাৰ কাম কৰা আছে এয়া চাওক গুণাৰ কাম কৰা তেজপুৰ বা তেজপুৰ কেতিয়া আহিব দিছে তেজপুৰ আপোনালোকে অনলাইন পে'মেণ্ট কৰিলে আহিব আৰু এয়া চাওকচোন আৰু এয়া আছে আপোনাৰ গুণাৰ কাম কৰা আছে গছ বুটা ডিজাইন ডিজাইন দিয়া হৈছে গছ বুটা ওপৰত গোল গোল বুটা আৰু এয়া আছে ছাইড পটি আৰু এইটো হৈছে ব্লাউজ পিচ যথেষ্ট ধুনীয়া হয় আপোনালোকে পিন্ধিব পাৰিব বহুত বেছি ধুনীয়া লাগিব গুণাৰ কাম কৰা যিহেতু আৰু সকলো ঠাইতে আপোনালোকে এই কাপোৰযোৰ পিন্ধি যাব পাৰিব একেবাৰে চিম্পল মেল মিটিং বা আপোনাৰ পাৰ্টি অনুষ্ঠান বিভিন্ন ঠাইত আপোনালোকে পৰিধান কৰি যাব পাৰিব কাপোৰযোৰ সকলো ঠাইতে খাপ খাই যাব মানে কাপোৰযোৰ পিন্ধিব পাৰিব নেক্সট আপোনালোকৰ ওচৰত ৰেড কালাৰ বুটাত বিচাৰে কিছুমানে মিহি টচৰ যোৰা ৰেড কালাৰ বুটাত লৈ আহিছোঁ মই মিহি টচৰ যোৰা এটা আৰু আমাৰ যিখিনি মেখেলা চাদৰ দেখাইছোঁ এইখিনি গোটেইখিনি আমাৰ থলুৱা শিপিনীৰ দ্বাৰা বোৱা দিয়া মোৰ বস্ত্ৰ উদ্যোগৰ দ্বাৰা উৎপাদিত মেখেলা চাদৰ হয় গতিকে আপোনালোকে নিশ্চিন্তমতে ক্ৰয় কৰিব পাৰিব খুবেই ধুনীয়া ভাল সূতাৰ দ্বাৰা বোৱা হয় উন্নতমান সূতাৰ দ্বাৰা বোৱা আৰু এইযোৰ আপোনালোকে 3200 টকাত ক্ৰয় কৰিব পাৰিব খুব ধুনীয়া হয় মগৰ বুটাৰ কাম কৰা আছে আৰু ৰেড কালাৰ সৰু সৰু মগৰ আৰু আচলটো ডাঙৰ মগৰ আৰু মিনাটো হৈছে গুণাৰ মিনা কৰা হৈছে মিহি কি দিছে মিহি টচ আৰু মিক্স টচ ছেইম হয় নেকি দিছে হয় অলপ মানে সম্পূৰ্ণ একে বুলি ক'ব নোৱাৰে আৰু বিশেষকৈ বেলেগৰটো ক'ব নাযাওঁ কিন্তু আমি যিটো বনাওঁ সেইটো দিশটো আমি আনমল সূতা দি বনাওঁ আৰু বাণীটো হৈছে আমাৰ পিয়ৰ টচ সেইটো আমি মিহি টচ বুলি কওঁ আৰু যিটো মিক্স টচ সেইটো পলিষ্টাৰ সম্পূৰ্ণ পলিষ্টাৰ থাকে সেইটো মিক্স টচ সেইটো ধৰক ৰিহা যোৰাবিলাক তেনেকুৱা থাকে ৰিহাযোৰাবিলাক যেনেকৈ আমি জাপি ডিজাইনৰ বা ঢোল ডিজাইনৰ তেনেকুৱা ৰিহাযোৰা সচৰাচৰ যিবিলাক পিন্ধো সেইটো হৈছে আমি যিটো সেইটো বনাওঁ সেইটো মিক্স টচ আৰু এইটো আমি মিহি টচ যিটো নেকি বাণীটো আমাৰ টচ থাকে গতিকে খুবেই ধুনীয়া দেখাত সম্পূৰ্ণ টচৰ যেন লাগে কিন্তু বহুত ধুনীয়া হয় পিন্ধিবলৈ আৰামদায়ক হয় আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব এইযোৰ আপোনাৰ ৰেড কালাৰ মগৰ বুটাৰ কাম কৰা আছে কাপোৰযোৰ আপোনালোকে লাভ কৰিব আমাৰ পৰা মাত্ৰ 3200 টকাত এইখন হৈছে ইয়াৰে মেখেলা মেখেলাখনো খুবেই ধুনীয়া হয় ৰঙা বুটাৰ কাম কৰা যিহেতু ৰঙা বুটাটো টচত বেছিকৈ ফুটি উঠে ডিজাইন আৰু এইটো হৈছে আপোনাৰ ব্লাউজ পিচ এটা ব্লাউজ পিচত ছাইড পটি থাকিব ক'লা ৰঙৰ আছেনে দিছে হয় জাগুণ কেতিয়া আহিব দিছে জাগুণ অনলাইন পে'মেণ্ট কৰিলে 3-4 দিনৰ ভিতৰত পাই যাব দুলীয়াজানত ক'ত হ'বনে দিছে হয় দুলীয়াজানতো ক'ত হ'ব আৰু নেক্সট আপোনালোকৰ ওচৰত আজি মই এতিয়া ইয়াৰ পাছত এইটোৰ পাছত আমি হেৰি দেখাম ক'লা বুটা এযোৰ দেখাম তাৰপিছত মই আপোনালোকক আৰু দেখাম মিক্স পাটৰ নতুন কালেকশ্যন লেভেণ্ডাৰ কালাৰ আজি বহুত বেছি আছে গতিকে লেভেণ্ডাৰ কালাৰৰ কাৰণে আপোনালোকে টনাজোৰা কৰিব নালাগে আজি কাৰণ লেভেণ্ডাৰ কালাৰ বহুত বেছি আজি মিক্স পাটৰ কালেকশ্যন দেখাবলৈ মই ৰেডি হৈ আছোঁ আপোনালোকৰ ওচৰত জাষ্ট মই আৰু এযোৰ মিহি টচৰ যোৰা দেখাই ল'ম এইযোৰ আপোনাৰ গুণাৰ কাম কৰা আৰু ৰেড কালাৰ মিনা কৰা আছে খুব ধুনীয়া হয় এই কাপোৰযোৰ হৈছে মিহি টচৰ যোৰা আৰু ডিজাইন এনেকৈ থাকিব কাপোৰযোৰ যথেষ্ট ধুনীয়া 3200 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব এয়া চাওক লতা ডিজাইন আছে আৰু এইখন হৈছে মেখেলা এইখন হৈছে মেখেলা মেখেলাখনতো লতা ডিজাইন থাকিব আৰু এয়া হৈছে আপোনাৰ ছাইড পটি ছটা থাকিব গুণাৰ কাম কৰা আৰু এইটো হৈছে ব্লাউজ পিচটোৰ হাতত এনেকৈ ডিজাইন থাকিব হাতত খুব ধুনীয়াকৈ ডিজাইনটো দি চিলাই ল'ব পাৰিব এইখন চাওক মেখেলা আৰু আমাৰ লাইভ অনুষ্ঠানটো 1200 দৰ্শকে চাই আছে একেলগে সকলো দৰ্শককে ধন্যবাদ জনাইছোঁ আৰু এয়া চাওক এইযোৰ নেক্সট এতিয়া মই আৰু এযোৰ ব্লেক কালাৰ বুটা থকা মিহি টচৰ যোৰা দেখাম তাৰপিছত আপোনালোকে বিচৰা ধৰণৰ কাপোৰ মই মিক্স পাটৰ কাপোৰ দেখাম যিহেতু পাৰ্টি ৱেৰ কাপোৰ চাব সকলোৰে মানে বিচাৰি থাকে সেইকাৰণে এয়া চাওক এযোৰ ক'লা সূতাৰ বুটাৰ কাম কৰা আছে যিসকল দৰ্শকে আমাৰ ক'লা সূতাৰ বুটাৰ কাম কৰা ভাল পায় তেখেতসকলে বহুত বেছি ভাল পাব এই ডিজাইনটো ক'লা সূতাৰ সৰু সৰু বুটাৰ কাম কৰা আছে আৰু এইটো হৈছে ইয়াৰে আচলটো আচলটোত আপোনাৰ ক'লাত গছ বুটা তাতে গ'ল্ডেন কালাৰ মিনা কৰা হৈছে বহুত ধুনীয়া হয় কাপোৰযোৰ আৰু এইকেইটা হৈছে ইয়াৰে ছাইড পটি ছটা থাকিব যেতিয়া কাপোৰযোৰত ছাইড পটি এইটো লগাব বহুত বেছি ধুনীয়া লাগিব আৰু কাপোৰযোৰ আপোনালোকে আমাৰ পৰা 3200 লাভ কৰিব 3200 টকাত লাভ কৰিব খুবেই ধুনীয়া হয় এখন চাদৰ আৰু নেক্সট ইয়াৰ আছে এখন মেখেলা এখন হৈছে মেখেলা গতিকে এই কাপোৰযোৰ আপোনালোকে নিজৰ কাৰণে পচন্দ কৰি অনলাইন পে'মেণ্ট কৰি ল'ব পাৰে
নাইবা অফলাইনও তো লব পারে মিসিং কাপোর আছে নেকি দিছে হয় মিসিং কাপোর আছে কলা বুটা থকাজোর ধুনিয়া লাগিছে দিছে ধন্যবাদ এ চাও এতিয়া আমি মিক্স পাটৰ কালেকশন দেখাম আৰু মিসিং ডিজাইনৰ মেখেলা চাদৰ দেখাম মই মিক্স পাটৰ কালেকশন পাঁচযোৰ কাপোৰ দেখাম তাৰপিছত আকৌ মিসিং ডিজাইনৰ মেখেলা চাদৰ দেখাম আকৌ তাৰপিছত আপোনালোকক বেলেগ মেটেৰিয়েলৰ দেখাম গতিকে পাঁচযোৰ বেলেগ মেটেৰিয়েলৰ দেখাই গৈ থাকিম আপোনালোকৰ যদি পচন্দ হয় স্ক্ৰীনশ্বটটো লৈ ল'ব এতিয়া মই আপোনালোকক মিক্স পাটৰ মেখেলা চাদৰ দেখাম যি নেকি বৰ্তমান সময়ত প্ৰত্যেকগৰাকী গ্ৰাহকে প্ৰত্যেকগৰাকী দৰ্শকে মিক্স পাটৰ যোৰা পিন্ধি পাইছে আৰু মিক্স পাটৰ যোৰা প্ৰত্যেক দিনাই লয় গতিকে মিক্স পাটৰ যোৰাটো বহুত বেছি মাৰ্কেটত চলি আছে সকলোৰে পচন্দৰ কাপোৰ পিয়'ৰ পাটৰ কাপোৰ যোৰতকৈ মিক্স পাটৰ কাপোৰ কম মূল্যত পায় তাৰ উপৰি দেখিবলৈও খুবেই ধুনীয়া হয় আৰু সকলো ঠাইতে পৰিধান কৰি যাব পাৰে এযোৰ হৈছে আপোনাৰ মিক্স পাটৰ যোৰা পাট পলিষ্টাৰ মিক্স থাকে আৰু এইখন হৈছে চাদৰ চাদৰখন একে আহল বহল থাকিব বহুত আহল বহল থাকিব আৰু গুণাৰ কাম কৰা আছে নীলা আৰু গুলপীয়া ৰঙৰ বুটাৰ কাম কৰা আছে অৰ্থাৎ পিংক এণ্ড ব্লু কালাৰ ফুলৰ বুটাৰ কাম কৰা আছে আৰু গল্ডেন কালাৰ গুণাৰ কাম কৰা আছে এইখন হৈছে চাদৰ আৰু চাদৰখনৰ হৈছে এইটো আচল আচলটো ধুনীয়া আৰু এনেকুৱা হৈছে ডিজাইন ডিজাইনটো মই ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰিম চাওকচোন এইটো আৰু ইয়াৰ লগত থাকিব মেখেলা প্ৰাইচটো 2100 টকা 2100 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব 2100 অনলি খুব ধুনীয়া হয় এইখন হৈছে মেখেলা আৰু কাপোৰযোৰ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মই কেনেকুৱা লাগে দেখাবলৈ চেষ্টা কৰিম চাওকচোন এইখন এইখন হৈছে মেখেলা মেখেলাখনো আহল বহল থাকিব আৰু কাপোৰযোৰ যেনেকুৱা ধুনীয়া তেনেকুৱা এটা সুন্দৰ ব্লাউজ পিচ থাকিব লগত ব্লাউজ পিচটো এইটো আছে চাওকচোন ব্লাউজ পিচটো আপোনাৰ এটা চাইড পটি থাকিব আৰু ব্লাউজ পিচটোৰ গোটেই গাত ব্লু গল্ডেন আৰু আপোনাৰ পিংক কালাৰ ফুল বুটা থাকিব সৰু সৰু ফুলৰ বুটা থাকিব কালাৰ যথেষ্ট ধুনীয়া সকলো মহিলাকে মিলি যাব যিকোনো বৰণৰ মহিলাই পিন্ধিলে যথেষ্ট ধুনীয়া লাগিব কাপোৰযোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব ক্ৰয় কৰিব পাৰিব অনলাইন পে'মেণ্ট কৰি নাইবা কেছ অন ডেলিভাৰী প্ৰক্ৰিয়াৰে নেক্সট আপোনালোকৰ ওচৰত আৰু এযোৰ কাপোৰ দেখাম 2800 টকাত লাভ কৰিব এইটো আপোনাৰ মিক্স পাটৰ যোৰা কিন্তু আগৰ কাপোৰযোৰতকৈ এইযোৰৰ প্ৰাইচটো অলপ বেছি কাৰণ ইয়াতে ডিজাইন বেছি হৈছে আৰু চিলভাৰ গুণা আৰু গল্ডেন কালাৰ গুণাৰ কাম কৰা হৈছে চাওকচোন চিলভাৰ আৰু গল্ডেন গুণাৰ কাম কৰা পাণ বুটা দিয়া হৈছে চাদৰখনত আৰু মাজে মাজে পাণ বুটা মাজে মাজে সৰু সৰু ফুল বুটা দিয়া হৈছে 2800ত লাভ কৰিব 2800 খুব ধুনীয়া হয় এয়া চাওকচোন এখন চাদৰ লাইট কালাৰ এয়া চাওকচোন এনেকুৱা হ'ব ডিজাইনটো একেবাৰে পাতল ৰং হয় আৰু হাজোত ক'ত হ'ব দেখি দিছে হয় হ'ব মই পিন্ধাযোৰৰ দাম কৈছে মই পিন্ধাযোৰ হৈছে ষ্টেপল কটন একেবাৰে গাত লিপিট খাই থাকে যথেষ্ট আৰামদায়ক হয় কাপোৰ 1800 তেনেকুৱা ষ্টেপল কটন কাপোৰ আপোনালোকে পাব মই বাৰু ষ্টেপল কটন কালেকশ্যনো অলপ দেখাম আৰু এই চাওক এইখন হৈছে মেখেলা গতিকে ইমান ধুনীয়া কাপোৰযোৰ দেখাত যথেষ্ট ধুনীয়া পিয়'ৰ পাটৰ যেন লাগিব আপোনালোকে 2800 টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব আপোনালোকে স্ক্ৰীনশ্বটটো লৈ ৰাখিব আপুনি তেজপুৰ ঘৰত কেতিয়া আহিব আহিলে মিক্স পাট দুকাযোৰ আনিবচোন দিছে ৰিমি দেউৰী হয় মই তেজপুৰ যোৱা হোৱা নাই যথেষ্ট ব্যস্ত হৈ থকাৰ বাবে নিশ্চয় যাম গ'লে বাৰু লৈ যাম অহা সপ্তাহলৈ যাম যিহেতু আমাৰ কাপোৰবিলাক গৈ আছে তাতে সেইকাৰণে অহা সপ্তাহলৈ যাম গ'লে আপোনাক নিশ্চয় জনাম চেমিনুনি কাপোৰ দেখাবচোন দিছে চেমিনুনি কাপোৰ হয় নিশ্চয় দেখাম আৰু এই কাপোৰযোৰ আপোনালোকে ক্ৰয় কৰিব পাৰিব স্ক্ৰীনশ্বটটো লৈ ল'ব মই যিমান পাৰোঁ সোনকালে সোনকালে কাপোৰ দেখাম যদি আপোনালোকে স্ক্ৰীনশ্বটটো ল'বলৈ থাকি যায় তেতিয়াহ'লে আমাৰ ডিয়ামো মেখেলা চাদৰ কালেকশ্যনৰ ফেচবুক পেজটো আকৌ এবাৰ চাই ল'ব পাছত নাইবা ডিয়ামো চিল্ক হাউচ ইউটিউব চেনেলটো আপোনালোকে চাব তাতে মই ভিডিঅ'টো আকৌ আপলোড কৰি ৰাখি দিম আৰু এযোৰ আপোনালোকে ল'ব পাৰে এযোৰ লাইট মেহেন্দি কালাৰ 2100 টকাত লাভ কৰিব যথেষ্ট ধুনীয়া সৰু সৰু বুটাৰ কাম কৰা 2100 এখন চাদৰ আৰু কাপোৰ গাত ধুনীয়াকৈ লিপিট খাই থাকিব সকলো ঠাইতে পৰিধান কৰি যাব পাৰিব আপোনালোকে এয়া হৈছে ডিজাইন খুব ধুনীয়া চিলভাৰ আৰু গল্ডেন গুণাৰ কাম কৰা পিংক আৰু ব্লু কালাৰ বুটাটো বেছিকৈ আমি দিয়া হয় এই কাপোৰবিলাকত আৰু এয়া হৈছে চাইড পটি আৰু কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 2100 টকাত 2100 টকাত যথেষ্ট ধুনীয়া হয় এইখন হৈছে ইয়াৰে মেখেলা আৰু ব্লাউজ পিচ থাকিব ব্লাউজ পিচটো হ'ব হেভি এইখন চাওকচোন এইখন হৈছে মেখেলা গতিকে এনেকুৱা লাগিব যোৰাটো আঁতৰৰ পৰা দেখিলে কেনেকুৱা লাগিব দেখাই দিছোঁ এইখন মেখেলা মেখেলাখন ওপৰলৈকে বুটাৰ কাম কৰা আছে আৰু আপোনাৰ ব্লাউজটো চাওকচোন ব্লাউজ পিচটো বহুত ধুনীয়া ব্লাউজ পিচটো এনেকৈ এক লাইন মানে আপোনাৰ পিংক কালাৰ বুটা দিয়া আছে এক লাইন আপোনাৰ এইটো চিলভাৰ কালাৰ গুণাৰ কাম কৰা আছে এইটো আপোনাৰ ব্লাউজ পিচ হ'ব ধুনীয়াকৈ চিলাই ল'ব পাৰিব আৰু কালাৰটো আনকমন হয় পুৰা মেহেন্দি কালাৰ নহয় লাইট মেহেন্দি কালাৰ প্ৰাইচ হৈছে আপোনাৰ 2100 নেক্সট আপোনালোকৰ ওচৰত সকলোৱে পচন্দৰ কালাৰটো লেভেণ্ডাৰ কালাৰ দেখাব লৈছোঁ
এটো আপনার 2100 টাকাতে লাভ করব 2100 2100 টাকাত খুব ধুনিয়া ডিজাইন সিলভার আর গোল্ডেন কালার গুনার কাম করা আছে পিঙ্ক আর ব্লু কালার মিনা কাম করা হয়েছে এখিনি আপনার ডিজাইন 2100 টাকাত লাভ করব ল্যাভেন্ডার কালার পিওর পাটৰ যেন লাগে এই কালারটো বিশেষকে বেছিকে আর সকলোৱে ভাল পায় ল্যাভেন্ডার কালার দেখাব দিছে হয় নিশ্চয় দেখাম দেখাই আছো মোক এজোর লাগে দিছে হয় নিশ্চয় লব পাৰিব কফি কালার মিক্স পাত উকাজোৰা আনিব মই আপনার ঘৰত গৈ লৈ আহিম দিছে হয় ঠিক নিশ্চয় কফি কালার ন হয় অল্পনা শর্মায় দিছে আপুনি পিন্ধা কাপোরজোর হবনে দিছে মই পিন্ধাজোর সেম ডিজাইনত নহব কিন্তু ডিজাইন বেলেগত হব সেই একে মেটেরিয়েলত আর এ চাওকচোন এজোর ল্যাভেন্ডার কালার হয় আপনার মিক্স পাটর জোড়া বহুত ধুনিয়া লাগিব দেখাত পিওর পাত যেন লাগিব আর কাপোরজোর আপনাদের মাত্র 2100 টাকাত আমার পৰা ক্রয় করব পাইব এখন হচ্ছে মেখেলা মেখেলা খুব ধুনিয়া হয় সিলভার গুণার কাম করা গতি ল্যাভেন্ডার কালার তাতে আকো সিলভার গুণা খুবই ধুনিয়া লাগিব কাপোরজোর ভাল লাগিলে আপনাদের স্ক্রিনশট লব ব্লাউজ পিসটো থাকিব এটো ব্লাউজ পিসটো আপনার সিলভার কালার গুণার কাম করা আছে আর পিঙ্ক কালার বুটার কাম করা হয়েছে এয়া চাও আশি সূতার কাপড় দেখাব দিছে হয় নিশ্চয় দেখাম মই পাঁচজোরমান আশি সূতার বেলেগ বেলেগ কালারের বুটার মই আনি আছো দেখাম বাৰু আনি দি আছো কোনোবা এজন বহুত দিনের পাছত আহিছো দিছে হয় লভ হাজরিকা হয় বহুত দিনের পিছত মোৰো আসলে এইকেদিন লাইফটো মানে সিরিয়ালি অহা হোৱা নাই গতি আপনাদের সকলকে লগ পোৱা নাই এইকেদিন আর এজোর আছে রানী পিঙ্ক কালার রানী পিঙ্কত সিলভার আর গোল্ডেন কালার গুণার কাম করা 2100 টাকা লাভ করব সরি এজোর হয়েছে 2500 2500 কোতে ভুল হয়েছে 2500 টাকা লাভ করব ইয়ারে ডিজাইনটা চাওকচন সিলভার আর গোল্ডেন গুণার কাম করা এখিনি হয়েছে আসলের ডিজাইন আর এইকটা হয়েছে সাইড পটি 2500 বহুত ঘন ঘনকে বুটা দিয়া হয়েছে কাপোরজোর আর কাপোরজোর কালারটো খুবই ধুনিয়া হয় আপনাদের যদি বিচারে এই কালারটো লব পাৰিব ওয়েস্ট বেঙ্গল ডেলিভারি হবনে দিছে দাস সাধনা হয় ওয়েস্ট বেঙ্গল ডেলিভারি হব ক্যাশ অন ডেলিভারি নহব অনলাইন পেমেন্ট করে আপনি কাপড় লব পাৰিব এখন আছে মেখেলা পার্টিওয়ার সেমি সিল্ক বলেও কোয়া হয় যে নাকি মিক্স পাটর জোড়াবিল আর আপনাদের এইজোর 2500 টাকাত আমার ক্রয় করব পাৰিব ধুনিয়া কাপড়বোর দাম কম লক্ষিমপুরত আছে নাকি দোকান দিছে বর্ণালী দাস হয় বাইদেউ লক্ষিমপুরত আছে আমার লক্ষিমপুরের আপনাদের লব পাৰিব বগা টসপাত বলে কয় পরহি গেছিল আপনার দোকানত এজোর আনিলো বগা টসপাত বলে কলে হয় অনিতা রাজবংশী হয় নিশ্চয় অহার বাবে ধন্যবাদ আর ব্ল্যাক কালার বিচারি থাকে সকলে ব্ল্যাক কালার এই নতুন ডিজাইনের হয় ব্ল্যাক কালার আপনার সিলভার গুণার কাম করা আর গোল্ডেন গুণার কাম করা 2600 2600 টাকা লাভ করব এয়া চাওকচন খুবই ধুনিয়া মাছ ভাগ উকা থাকিব আর সাইড পটি না থাকে ফিক্স পারি থাকিব 2500 টাকা লাভ করব আপনাদের এজোর কাপড় বরপেটাত আহতে কিমান দিন লাগিব দিছে সকল ঠাইতে বরপেটা বুলিয়ে নহয় সকল ঠাইতে ভিতর হলে আপনার তিন চারিদিন পাই যাব কিন্তু বাহির হলে অল্প সময় লাগে মঙ্গলদূত গৈছিল আপনার লগ পাই বহুত ভাল লাগিল দিছে ধ্রুবজ্যোতি বৰা হয় ধন্যবাদ নেক্সট আপনার দেখা আছো মেখেলা এখন হচ্ছে মেখেলা মেখেলাখনো যথেষ্ট ধুনিয়া এনেকুৱা হব ডিজাইন এটো হচ্ছে ডিজাইন মেখেলা এটো আপনার ডিজাইনটো ডিজাইনটো এনেকে আপনার বুটা থাকিব এখিনি লতা ডিজাইন থাকিব সিলভার আর গোল্ডেন কালার গুণার কাম করা আর আসলটো থাকিব এটো ডিজাইন আর কাপড়জোর আপনাদের 2600 টাকাত ক্রয় করব পাইব আসলটো যথেষ্ট ধুনিয়া এয়া চাও 2600 লাভ করব সিলভার আর গোল্ডেন গুণার এটো ব্ল্যাক কালার জোড়া এখন মেখেলা আর ব্লাউজটো ইয়ার বহুত বেশি ধুনিয়া ব্লাউজ পিসটো আপনার গোটেইগাত গুণার কাম করা আছে সরু সরু গোটার গুণার কাম করা আছে চাওকচন গোটেইগাত গোল্ডেন গুণার কাম করা আর তিনটা সাইড পটি থাকবে যেটা নাকি আপনাদের ব্লাউজটো যথেষ্ট ধুনিয়াকে সিলাই মেলি পিন্ধিব পাৰিব তেজপুর ঢেকিয়াজুলিত কোট পাম দিছে ঠিক আছে তেজপুর ঢেকিয়াজুলিত আপনাদের আপনাদের ঘর ঠিকনা লব পাৰিব আর তারপরে আপনাদের আমার আপনার হেরিও আছে ঢেকিয়াজুলিত আমার ব্রাঞ্চও আছে 2 নম্বর ওয়ার্ডর তাতো গিয়ে আপনাদের কাপড় ক্রয় করব পাৰিব আর এজোর আছে নেভি ব্লু কালার এজোর আপনার 2500 2500 টাকাত লাভ করব নেভি ব্লু কালার এজোর মিক্স পাটর জোড়া এই ডিজাইনটা একেবারে আজির ডিজাইন নতুন ডিজাইন আপনার ইয়াতে গোল্ডেন আর সিলভার গুণার কাম করা আছে আর দোকান কত আছে দিছে দোকান আছে আপনার মঙ্গলদৈত আছে আর তারপরে আপনাদের আমার যা শাখা আছে ডিয়ামো ব্রাঞ্চ আছে জোনেল অফিস আছে তারপর আপনাদের সমমূল্যত কাপড়জোর ক্রয় করব পাৰিব ক্যাশ অন ডেলিভারি আমার সকল জেলাতে লৈ আছে সকল মহিলায় ঘরের ওসর শাখাত গৈ শাখারপর কাপড় ক্রয় করে আছে ডিয়ামোর গতি আপনাদের যদি এতালেক যা নাই আমার ডিয়ামোর শাখাবিল গিয়ে আপনাদের কাপড় ক্রয় করব পাৰিব খুব ধুনিয়া ধুনিয়া কালেকশন রখা হয়েছে আপনাদের কারণে পিওর পাটর আদি করে পিওর পাট পিওর টসর আদি করে বিয়ার
দৰা কইনাৰ সাজ সকলো ধৰণৰ আমাৰ যিবিলাক ডিয়ামৰ বিপণী আছে তাতে আপোনালোকে লাভ কৰিব। এয়া চাওক, এযোৰ আপোনাৰ নেভি ব্লু কালাৰ, চিলভাৰ আৰু গল্ডেন গুণাৰ কাম কৰা, আৰু কাপোৰযোৰ মিক্স পাট হয়, আৰু আপোনালোকে এযোৰ লাভ কৰিব আমাৰ পৰা 2600 টকাত। নেক্সট আপোনাৰ ইয়াৰ লগত থাকিব এইটো আপোনাৰ ব্লাউজ পিচ, ব্লাউজ পিচৰ হাতত এনেকৈ ডিজাইন থাকিব, যথেষ্ট ধুনীয়া, ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট ল'ব। দিছে ক'ত হ'বনে মেম, নলবাৰী দিছে, হয় নলবাৰীত হ'ব, নলবাৰী আমাৰ ব্ৰাঞ্চ আছে গোপাল বজাৰ, আপোনালোকে ল'ব পাৰিব। এইযোৰ কাপোৰ বহুত ধুনীয়া আৰু এইযোৰ আপোনাৰ 2100 টকাত লাভ কৰিব, 2100 টকাত, 2100 লাইট কালাৰ, যিসকলে লাইট কালাৰ ভাল পায় তেখেতসকলৰ কাৰণে খুব ধুনীয়া এযোৰ কাপোৰ 2100 টকাত লাভ কৰিব। এইটো হৈছে মিক্স পাটৰ যোৰা, আৰু এখন হৈছে আপোনাৰ আচল, আচলটো এনেকৈ থাকিব ডিজাইন, আচলটো খুব ধুনীয়া হয়, 2100 টকাত লাভ কৰিব। লগতে থাকিব মেখেলা, মেখেলাখন চাওকচোন, এইখন হৈছে মেখেলা, মেখেলাখনো যথেষ্ট ধুনীয়া, আৰু এইখিনি কাপোৰ 80 সূতাৰ দিয়া, 80 সূতাৰ কালেকশ্যন দেখাম, তাৰপিছত মিচিং ডিজাইনৰ মেখেলা চাদৰ দেখাম। 80 সূতাৰ মই 4-5 যোৰ কাপোৰ দেখাই লওঁ। এগৰাকী আমাৰ দৰ্শকে কৈ আছিল, এযোৰ চাওকচোন, এইখন হৈছে মেখেলা, আৰু এইটো হৈছে আপোনাৰ ব্লাউজ পিচ, ব্লাউজ পিচটো বহুত বেছি ধুনীয়া হয়, এইটো ব্লাউজ পিচ আছে আৰু ব্লাউজ পিচটো যথেষ্ট ধুনীয়া হয়, প্ৰাইচ হৈছে আপোনাৰ এইটো 2100 টকা, 2100 মেখেলা চাদৰ এইটো ছেটৰ দাম, বহুত ভাল লাগিব। যদি আপোনালোকে ক্ৰয় কৰিব বিচাৰে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব। নেক্সট এতিয়া আমাৰ 80 সূতাৰ যোৰা দেখাম, ঘৰ তেজপুৰ ঘৰ পৰা চুবুৰী ক'ত আছে দিছে, হয় আছে, আপুনি হোৱাটছএপ নাম্বাৰটো লৈ ল'ব। আৰু এয়া হৈছে 80 সূতাৰ যোৰা, বয়োজ্যেষ্ঠ বাইদেউবিলাকৰ কাৰণে খুবেই ধুনীয়া 80 সূতাৰ যোৰা, এইটো আপোনাৰ গ্ৰীণ কালাৰ মিনা কৰা ফুল বুটা বচা, এয়া চাওকচোন, এখন চাদৰ, আৰু এয়া হৈছে আপোনাৰ বুটা, প্ৰাইচটো ইয়াৰ 1400, আৰু এযোৰ আপোনাৰ 1200 1200 টকাত ক্ৰয় কৰিব পাৰিব, যথেষ্ট ধুনীয়া, 1200ত লাভ কৰিব। এয়া হৈছে আপোনাৰ আচলটো হোৱাইট কালাৰ, বহুত কম, এখন হৈছে মেখেলা, পিন্ধিবলৈ ভাল পাব আৰু গিফ্ট দিবও ভাল পাব, গৰমততো আৰু বেছি ভাল লাগিব। কাপোৰযোৰ চাইড পেটি আছে, গ্ৰীণ কালাৰ বুটা দিয়াৰ কাৰণে গোটেইবিলাক গ্ৰীণ কালাৰ বুটাতে থাকিব, লাভ কৰিব আপোনালোকে এইযোৰ আমাৰ পৰা মাত্ৰ 1200 টকাত, 1200। নেক্সট আপোনালোকৰ ওচৰত দেখাই আছোঁ আৰু এযোৰ ৰেড আৰু আপোনাৰ ৰেড কালাৰ ব্লু কালাৰ বুটাৰ কাম কৰা 80 সূতাৰ যোৰা, এই কাপোৰযোৰ যথেষ্ট ধুনীয়া, গিফ্ট দিবলৈ বহুত বেছি ধুনীয়া, একেবাৰে ছফ্ট হ'ব, যিহেতু আমাৰ নিজা তাঁতশালত বোৱা হয়, বহুত বেছি ভাল পাব আপোনালোকে। এইযোৰ কাপোৰ আপোনালোকে 1200 টকাত লাভ কৰিব, 1200। নেভি ব্লু কালাৰযোৰ মই ল'ম দিয়ক দিছে, হয় নিশ্চয় ল'ব পাৰিব, হোৱাটছএপত যোগাযোগ কৰিব। এইখন হৈছে আপোনাৰ মেখেলা, মেখেলাখনো খুব ধুনীয়া, আৰু এয়া হৈছে ছাইড পটি, আৰু ব্লাউজ পিচ আছে এটা, ব্লাউজ পিচটো চিম্পল, এটা ছাইড পটি থাকিব, এয়া চাওক, এইখন হৈছে মেখেলা। গতিকে মই যিমান পাৰো সোনকালে সোনকালে আপোনালোকক 80 সূতাৰ যোৰাকেইটা দেখাই লওঁ, তাৰপিছত মিচিং ডিজাইনৰ মেখেলা চাদৰ দেখাম, যিহেতু বহুতখিনি কালেকশ্যন ৰাখি লৈছোঁ, কিন্তু আপোনালোকক যিখিনি পাৰোঁ মই দেখাই যাম, আৰু আপুনি পিন্ধা কাপোৰযোৰহে ভাল লাগিছে দিছে, থেংক ইউ। আৰু এইযোৰ বহুত ধুনীয়া, এইযোৰ আপোনাৰ বেঙুনীয়া ৰঙৰ আৰু গল্ডেন কালাৰ, পাৰ্পল আৰু গল্ডেন কালাৰ গুণাৰ কাম কৰা, এই কাপোৰযোৰ আপোনালোকে 1200 টকাত ল'ব পাৰিব আমাৰ পৰা। আৰু এইখন হৈছে মেখেলা, এখন মেখেলা, আৰু এয়া হৈছে ছাইড পটি, আৰু এটা হৈছে ব্লাউজ পিচ, এইটো আপোনাৰ যোৰাটো। ঢেকীয়াজুলিত ক'ত আছে বাইদেউ দিছে, ঢেকীয়াজুলিত আছে আপোনাৰ 2 নম্বৰ ৱাৰ্ডত, ডিয়ামৰ শাখা আছে, তাতে আপোনালোকে ল'ব পাৰিব। এযোৰ আপোনাৰ স্কাই ব্লু কালাৰ বুটাৰ কাম কৰা, স্কাই ব্লু আৰু গল্ডেন কালাৰ গুণাৰ কাম কৰা 80 সূতাৰ যোৰা, আৰু এযোৰ আপোনালোকে লাভ কৰিব আমাৰ পৰা মাত্ৰ 1200 টকাত, এয়া চাওক, এখন চাদৰ আৰু মেখেলা মিচিং ডিজাইন দিয়া, মিচিং ডিজাইনৰ মেখেলা চাদৰ কেইযোৰমান মই এবাৰ দেখাই লওঁ আপোনালোকক, যিমান পাৰোঁ সোনকালে সোনকালে দেখাম, যাতে আপোনালোকে কম সময়ত বেছিকৈ কালেকশ্যন দেখা পায়, তাৰ বাবে মই যিমান পাৰোঁ স্পীডত দেখাম। বিপুৰীয়াত যোগাযোগ নম্বৰটো দিবচোন দিছে, হয় নিশ্চয় দিম, হোৱাটছএপত মেছেজ কৰিব। বেবীৰ ল'ৰা দৰা কাপোৰ আছেনে, 4-5 বছৰ বেবীৰ ল'ৰা, ল'ৰাৰ কাপোৰ মানে হেৰি হ'ব, গামোচাৰ ডিজাইনৰ চাৰ্ট হ'ব, কুৰ্তা হ'ব, এয়া চাওকচোন, এযোৰ, এযোৰ আপোনাৰ 1200 টকাত লাভ কৰিব। এইটো আপোনাৰ চিম্পল ডিজাইনৰ পদ্মিনী কটনৰ মিচিং ছেট, মাত্ৰ 1500 টকাত লাভ কৰিব, 1500, আমাৰ কটা হোৱাই নাই, শালৰ পৰা ডাইৰেক্ট আজি আহি পাইছেহে, আজি যথেষ্ট ভিৰ থকাৰ কাৰণে এইখিনি আমাৰ কাম থাকি গ'ল আজি, বেয়া নাপাব, মই কাপোৰযোৰ কেনেকুৱা হয় জাষ্ট দেখাই দিম আপোনালোকক। এইখন হৈছে মেখেলা, এয়া চাওক, এইখন হৈছে মেখেলা, কফি কালাৰ মেখেলা, পিয়'ৰ পদ্মিনী কটনত বোৱা হয়, কফি কালাৰ মেখেলাখন হ'ব,
এইকেটা হৈছে আপোনাৰ সাইড পটি এখন হৈছে সাদৰ সিম্পল হ'ব মাজত খৰু খৰু বুটা থাকিব ইয়েলো হোয়াইট আৰু রেড কালার আৰু কাপোৰ জোৰ আপোনালকে ক্ৰয় কৰিব পাইবা আমাৰ পৰা মাত্ৰ 1500 1500 টকা লাভ কৰিব এয়া চাও এখন হৈছে সাদৰখনৰ আসল এটো হৈছে ডিজাইন এটো আপোনাৰ আসলটো এনেকুৱা হ'ব কালৰটো এনেকে ডিজাইন থাকিব মাত্ৰ আপোনালকে লাভ কৰিব 1500 টকা মিসিং ডিজাইনৰ পদ্মিনী কটন সিম্পল ডিজাইনৰ মেখেলা সাদৰ এসব এটো সিপাজারত কোড আছে বাইদ সিপাজার আমার বিশেষকে ব্রাঞ্চ হয়েছে কিন্তু সিপাজারের ব্রাঞ্চর আপনাদের ঠিকনাটা লো যাব পাইব ব্রাঞ্চ তো আমার নতুনকে দিয়া হয়েছে মই আসলে বাইদগুলো লগ পাবলে পড়া হওয়াই নাই আপনাদের সিপাজারের পর যদি কোনোবা চাই আছে মঙ্গলদৈ নাহি আপনাদের সিপাজার বাইদগুলোর ফোন নাম্বার লয় তাতে লব পাইব আর এজোর আছে পার্পল কালার বেগুনিয়া রঙের হয় আর এই কাপড়জোর আপনাদের 1500 টাকা লাভ করব 1500 পদ্মিনী কটন মিসিং ডিজাইনের মেখেলা সাদর বুটাবিল মাল্টি কালার বুটার কাম করা আছে 1500 এয়া চাওকসন এখন সাদর তারপর মেখেলা আছে ব্লাউজ পিস আছে এয়া আহল বহল থাকিব সাদরখন সাইড পটি থাকিব কাপড়জোর সাইড পটিটো মই দেখাম এয়া আছে আপনার সাইড পটি হালধিয়া রঙের বুটা থকা এয়া সাইড পটি আর এখন হচ্ছে আপনার মেখেলা বহুত ধুনিয়া মাত্র 1500 টাকাতে আপনাদেরকে লাভ করব এয়া নেক্সট আপনাদের ওর দেখাম সকলে বিচারি থাকা ব্ল্যাক কালার সিম্পল ডিজাইনের পদ্মিনী কটনের মিসিং সেট 1500 লাভ করব এয়া চাওকস এয়া হচ্ছে সাদর এখন কলা রঙের হয় এখন হচ্ছে সাদরখনের আসলটো আসলটো চাও মাল্টি কালার বুটার কাম করা থাকিব এটু যোরহাটর কোট আছে দিছে যোরহাট জেল রোডত আছে টিয়কত আছে তিতাবরত আছে যোরহাট মরিয়নীত আছে গতি আপনাদের যিকো ঠাইরপা লব পাৰিব এয়া সাইড পটি আর এখন হচ্ছে সাদরখনের আসলটো ব্ল্যাক কালার হয় খুবই ধুনিয়া লাগিব সকল ঠাইতে মিলি যাব পিঁধিবলে আর মেখেলাখন হব এখন এখন মেখেলা আর আপনার ব্লাউজ পিসটো হব এটো আর সাইড পটি থাকিব সব কোট আছে জানাব দিছে আমার দোকানখন আছে মঙ্গলদৈত আছে সিগদার মার্কেটত আছে আর এতিয়া হো রানী পিঙ্ক কালার এই ডিজাইনের বহুতে বিচারি আছিল মই সেখানে সিম্পল ডিজাইনের 1500 দেখাই লৈছো 1500 রানী পিঙ্ক কালার মিসিং সেট পাব আপনাদের আমার পৰা এয়া চাওকসন এখন হচ্ছে সাদরখন এই সাদরখনের আসলটো এটো এই সাদরখন এনেকুৱা হব বহুত ধুনিয়া আর মেখেলাখনো এনেকুৱাই থাকিব আর ব্লাউজ পিস আর সাইড পটি থাকিব কিমান দাম লিখিছে এগৰাকী বাইদেউ এইযোৰ কাপোৰৰ মূল্য হৈছে 1500 1500 টকা 1500 টকাত আপোনালোকে ক্ৰয় কৰিব পাৰিব নেক্সট আপোনালোকৰ ওচৰত ইয়েলো কালার দেখাম ইয়েলো কালারটো আপোনালোকে চয়েস কৰিব পাৰে ইয়েলো সিলভার গুণা মিক্স পাট কাপোৰ দেখুৱা বলিছে হয় নিশ্চয় দেখা এজোর চাওকসন এজোর ইয়েলো কালার এজোর আপনার 1500 লাভ করব 1500 টাকা এয়া হচ্ছে সাদরখন আর আপনার ইয়াতে সাইড পটি আছে আর মেখেলাখনো এনেকুৱাই হব ইয়েলো কালারটো খুবই ধুনিয়া লাগে পুরা মানে উজ্জ্বল কালারটো ভাল লাগিব যদি আপনাদের লব বিচার স্ক্রিনশট লব আর এজোর চাও কেঁচা পাটর আছে নে দিছে হয় আছে এটা মানে গ্রিন কালার গ্রিন কালার মিসিং পদ্মিনী সেট 1500 যদি আপনাদের এজোর কাপড় লয় 1500 টাকা আর আমার বিশেষকে আমার ডিয়ামো দোকানখন আসলে হোলসেল হয় গতি আপনাদের যদি ক্রয় করব বিচার বেশিকে হোলসেল প্রাইজত লাভ করব আপনাদের কারণ বা বাইরের সকল ঠাইরপা হোলসেলর কাপড় লয় বহুত মহিলা আমার লগত জড়িত হয়ে আছে গতি আমি সকল একেলগে ব্যবসায় করে আছো যদি আপনাদেরও বিচার যে হোলসেলর কাপড় লবলে তেতিয়াহলে আমার হোলসেলর হোয়াটসঅ্যাপ নাম্বার লয় আপনাদের যোগাযোগ করব পাৰিব কিন্তু রিটেল প্রাইসটোহে মই অনলাইন লাইভত জনাই দিও আর এটো হৈছে 1500 টাকা খুব ধুনিয়া হয় গ্রিন কালার বোয়া আছে এই কাপড়জোর এতিয়া আহো সকলের পছন্দর কালার রেড কালার রেড কালারটো আপনাদের লাভ করব প্রত্যেকটো কালারে পাব আপনাদের ভেরাইটিস কালার পাব ডিজাইন পাব গতি আপনাদের যে কালার লব বিচার স্ক্রিনশট লয় বা আমি আমাক খুঁজলেই হল নাম্বারটো এসাও এজোর রেড কালার আর রেড কালার জোরও কিন্তু বহুত বেশি ধুনিয়া মাল্টি কালার বুটার কাম করা আছে কাপড়জোর আপনাদের আমার পৰা পাব 1500 চাওকস এখন মেখেলা আর ইয়াতে সাইড পটি আর ব্লাউজ পিস আছে নেক্সট আপনাদের দেখাম মই এইবিলাক কাপড় গেরো ডিজাইন তো দিলে গেরো ডিজাইনের আছে গেরো ডিজাইনের কেজোর দেখালো মিসিং সেট গেরো ডিজাইন দেখাম পিঁধি থকাজোর ভাল লাগিছে দিছে মই পিঁধি থকাজোর ভাল লাগিছে জনাব ধন্যবাদ 1800 এনেকুৱা ডিজাইনের আছে নাকি সেম চাই দিয়েছো স্টেপুল কটনের আছে এনেকা মই স্টেপুল কটনের মেটেরিয়াল পিঁধিছো এনেকা স্টেপুল কটনের আপনাদের মেখেলা সাদর পাব ডিজাইন বেলেগ পাব মই কেজোরমান আনিব দিয়েছো স্টেপুল কটনের আর এটো প্রাইস 2000 টাকা লাভ করব মিসিং ডিজাইনের মেখেলা সাদর গেরো ডিজাইন গেরো ডিজাইন সেইজোর আমার হালরপা কটা হওয়াই নাই সেখানে এনেকে দেখাবলগা হয়েছে
এখন হচ্ছে মেখেলা, এখন মেখেলাখন ইমান ধুনীয়া, মাল্টি কালার বুটাৰ কাম কৰা আছে, সাইড পটি আছে। এখন হচ্ছে চাদৰ মাত্ৰ 2000 টকাত আপোনালোকে লাভ কৰিব। গেৰৰ ডিজাইন বুলি কোৱা হয়, যেটো চাদৰখনৰ মধ্যভাগত বুটা থাকিব। এটা চাও, এখন চাদৰখনৰ মধ্যভাগত অৰ্থাৎ মাজভাগত বুটা থাকিব, আৰু এয়া চাদৰখন আৰু আচলটো থাকিব এনেকুৱা। এই ডিজাইনটো অলপ হেভি হয়, আৰু এই ডিজাইনটোত আপোনালোকে যদি ল'ব বিচাৰে, আপোনালোকে এই ডিজাইনটো ল'লে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব 2000 টকাত। এইটো এনেকৈ থাকিব, ছাইড পটি থাকিব, ছাইড পটি লগাব লাগিব, ব্লেক কালাৰ মাল্টি কালাৰ বুটাৰ কাম কৰা, এইটো হৈছে আচলটো। নেক্সট আপোনালোকৰ ওচৰত আৰু এটা কালাৰ দেখাম মই, ৰাণী পিংক কালাৰ, এইটো টানি লৈছোঁ। এইটো হৈছে ৰাণী পিংক কালাৰ, ৰাণী পিংক কালাৰতো আপোনালোকে লাভ কৰিব। এইযোৰ আপোনালোকে গেৰৰ ডিজাইনৰ লাভ কৰিব 2000ত 2000 টকাত। চাদৰখনৰ মাজত ডিজাইন থাকিব। দিছে লখিমপুৰত তোমাৰ দোকান আছে নহয়, লখিমপুৰত আমাৰ ডিয়ামৰ ব্ৰাঞ্চ আছে, ৰুবিমণি দেউৰী বাইদেউ চলাই আছে, আপোনাৰ চিনেমা হলৰ ওচৰতে আছে, আপোনালোকে যাব, ফোন নাম্বাৰটো লৈ ল'ব। এয়া চাওক, এইযোৰ আপোনাৰ চাদৰখন এনেকুৱা থাকিব, গেৰৰ ডিজাইন আৰু ছাইড পটি আছে ছটা। গতিকে কাপোৰযোৰ আপোনালোকে আমাৰ পৰা 2000 টকাত লাভ কৰিব, গেৰৰ ডিজাইনৰ পদ্মিনী কটনৰ মেখেলা চাদৰ এযোৰ। নেক্সট আপোনালোকৰ ওচৰত আনিম এতিয়া অৰেঞ্জ কালাৰ, অৰেঞ্জ কালাৰ গেৰৰ ডিজাইনৰ মেখেলা চাদৰ এযোৰ। চাদৰখন এনেকৈ থাকিব, আৰু এয়া চাওক, বিহপুৰীয়াত পাম নে লিখিছে, পাব। এইটো ডাৰ্ক অৰেঞ্জ কালাৰ, মাজত গেৰৰ ডিজাইন আছে, আচলটো হৈছে এইটো, ছাইড পটি ব্লাউজ পিচ গোটেইবিলাক থাকিব। কাপোৰযোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব 2000 টকাত। এয়া চাওক, আৰু এয়া আছে ব্লাউজ পিচ আৰু ছাইড পটি থাকিব। যোৰহাটৰ জেইল ৰোডৰ কোনখিনিত আছে, দিছে জেইল ৰোডতে আছে, আপুনি হোৱাটছআপ নাম্বাৰটো লৈ ল'ব। এয়া চাওক, এযোৰ গেৰৰ ডিজাইন য়েল্ল' কালাৰ, সেইযোৰ আপোনালোকে 2000 টকাত লাভ কৰিব। চিম্পল হ'লে 1500 আৰু ডিজাইন হেভি হ'লে, আপোনালোকৰ মিচিং ডিজাইনৰ মেখেলা চাদৰবিলাক হ'ব ইয়াৰে 2000 টকা, 2000। এইখন হৈছে চাদৰ, গতিকে য়েল্ল' কালাৰটো আপোনালোকে চইচ কৰিব পাৰে, বহুত বেছি ধুনীয়া লাগিব য়েল্ল' কালাৰটো। আৰু ইয়াতে মেখেলা চাদৰ গোটেইবিলাক থাকিব। এইখন হৈছে মেখেলা, মেখেলাখনো এনেকুৱাই হয়। আৰু কফি কালাৰটো বহুতে বিচাৰি থাকে, কফি কালাৰ গেৰৰ ডিজাইন বিচাৰি বহুত দৰ্শক আমাৰ ইয়াৰ পৰা উভতি যাব লগা হয়। আজি কফি কালাৰ গেৰৰ ডিজাইনৰ এটা যোৰা আছে আপোনালোকৰ ওচৰত, ৰেডি হৈ আছে। এইটো কফি কালাৰ ডিজাইন, গেৰৰ ডিজাইন 2000। এয়া হৈছে চাদৰ, আৰু চাদৰখনৰ মাজত এনেকৈ ডিজাইন থাকিব। কফি কালাৰটো বহুত ভাল লাগে। মিক্স পাটৰ এযোৰ অনলি চিলভাৰ গুণা হ'বনে, দিছে মিক্স পাটৰ চিলভাৰ গুণা অকল হ'ব যদি লৈ আহে কোনোবা এজনে। এইখন হৈছে মেখেলা। নেক্সট আপোনালোকৰ ওচৰত স্কাই ব্লু কালাৰ গেৰৰ ডিজাইনৰ লৈ আছোঁ, আপোনাৰ 2000ৰ এইটো যোৰা। চিলভাৰ গুণাৰ কাপোৰে একেবাৰে শেষ হৈ গৈছে দোকানতো, ব্ৰাঞ্চবিলাকতো মাত্ৰ চিলভাৰ গুণাৰ কাপোৰে বিচাৰি আছে, আৰু আমাৰ দোকানতো মাত্ৰ হোৱাইট চিলভাৰ গুণাৰ কামেই বিচাৰি থাকে। আপুনি গুৱাহাটীত শ্ব'ৰুম বহে নেকি? শ্ব'ৰুমত নবহোঁ গুৱাহাটীত, মই মংগলদৈতে থাকোঁ, কিন্তু আমাৰ ব্ৰাঞ্চবিলাকত আমাৰ বাইদেউবিলাক থাকে সকলোবিলাক। চাওক, কফি কালাৰটো ল'ব পাৰিব, আৰু এইটো স্কাই ব্লু কালাৰ গেৰৰ ডিজাইনৰ পদ্মিনী কটন যোৰা, এইটো আপোনাৰ যোৰাটো 2000ত লাভ কৰিব। নেক্সট চিলভাৰ কালাৰ গুণাৰ কাম কৰা এযোৰ বিচাৰি পাইছোঁ দিয়ক, এযোৰ চিলভাৰ কালাৰ গুণাৰ কাম কৰা। চিলভাৰ কালাৰ গুণাৰ কাম কৰাটো বহুত বেছি চলি আছে বৰ্তমান, প্ৰাইচটো 2100 টকাত লাভ কৰিব, 2100 টকাত লাভ কৰিব চিলভাৰ কালাৰ গুণাৰ কাম কৰা মিক্স পাটৰ যোৰা 2100। চাওকচোন এইটো চিলভাৰ কালাৰ গুণাৰ কাম কৰা মচু ৰঙৰ যোৰা হয়, পিচ কালাৰ বহুত ধুনীয়া চিলভাৰ গুণাত, আপোনাৰ অৰেঞ্জ কালাৰ মিনা কৰা আছে, ব্লু কালাৰ দেখুৱাব দিছে, হয় নিশ্চয় দেখা। এয়া চাওক, চিলভাৰ কালাৰ গুণাৰ কাম কৰা মিক্স পাটৰ যোৰা। যিসকল দৰ্শকে চিলভাৰ কালাৰ বিচাৰিছিল, এই কালাৰটো কিন্তু খুবেই ধুনীয়া, আপোনালোকে চইচ কৰিব পাৰে নিজৰ বাবে। আৰু এইখন হৈছে মেখেলা, আৰু ব্লাউজ পিচটো চিলভাৰ কালাৰ গুণাৰ কাম কৰা থাকিব। আজিকালি মানে চিলভাৰ গুণাটো বহুত বেছি চলি আছে, কিন্তু আমাৰ লগতো এভেইলেবল নোহোৱা হৈ গৈছে। আপোনালোকৰ পৰা কাপোৰ ল'লোঁ, সকলো কাপোৰে ধুনীয়া দিছে, বিনীতা ডেকা, থেংক ইউ। বাইদেউ মই ল'ম লিখিছে এগৰাকী বাইদেউ, নিশ্চয় ল'ব। এয়া চাওক, খুব ধুনীয়া, এয়া ছাইড পটি, আৰু এইটো হৈছে পাৱাৰ লুমৰ হয়, চিলভাৰ গুণাৰ কাপোৰযোৰ, পাৱাৰ লুমৰ বহুত বেছি, কিন্তু ধুনীয়া চিলভাৰ গুণাৰ কাম কৰা ব্লাউজ পিচ। নেক্সট আপোনালোকক দেখাম এচি কটনৰ কাপোৰ দেখাওঁ, চিলভাৰ গুণা প্ৰায় শেষেই হৈছে, সেইকাৰণে আমি দেখাব পৰা নাই চিলভাৰ গুণাৰ কাম কৰা। অহা লাইফত মই দেখাম বুলি আপোনালোকক কথা দিছোঁ, মই অহা কাইলৈ যদি লাইভ আহোঁ চিলভাৰ গুণাৰ কাপোৰ বাছিহে ঘৰত আপোনালোকক দেখাম। আৰু এযোৰ আছে এচি কটন, এতিয়া আহোঁ আমাৰ দৈনন্দিন ব্যৱহাৰ কৰা মেখেলা চাদৰ, এচি কটন, নুনিপাত সূতাত মাছৰাইজ সূতা বোৱা, খুব ধুনীয়া। আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব 1650 টকা, লাইট কালাৰ আপোনাৰ, এইটো আপোনাৰ পাৰ্পল
sorry blue blue green white eneke butar kaam kora ase 1650 1650 taka labh koribo ekhon sador next year logo thikibo mekhela ekhon ase mekhela sador mekhelar blouse piece gute bila thikibo 1650 taka apnalke etu jura labh koribo amar pra light color e Green color dekhabosun dise hoy jekhini paro moi dekhai asu side full thoka gamusa pokua khutar hobo neki dise hoy dipika gogo pokua khutar gamusa hobo apnalke lobo paribo aro a side poti aro blouse piece simple thakibo kapur jor 1650 mix part kapur jor ketia pam hoy apuni whatsapp ot message koribo ketia pabo jonai dia hobo aro ejor green color 1650 taka mix to apnar masterize aro nuni pat khuta di bua bahut dhuniya white color khutar full thoka bula nai neki he hoise neki Lasso, it was sick as only a set. Aru, it will have nice Gero design, simple Gero, green color, lemon green color. Mekhela as a econ. Econ is a mekhela. Ekabuzu abnalge, poitan coiva pare, bohut basic tunia, soft toy material. Aru, as a side putty, blouse piece, 1650 abnalke, masterize aru, nuni patro, kapurjul of a paribo. Bohut katunia kapurbud said, Hunabat. বহুত ধুনিয়া লাগিছে দিছে থ্যাংক ইউ আৰু এতিয়া আৰু এটা ধুনিয়া কালৰ দেখাম আপোনালোকক এই কালৰটো কিন্তু খুবই ধুনিয়া এজৰ আপোনাৰ এসটি কটন হয় নুনি পাটত মাষ্টাৰাইজ বোৱা 1650 টকাৰ মেহেন্দি কালৰ আৰু সাদৰখনৰ মাজত এনেকে বুটা দিয়া হৈছে মেহেন্দি কালৰ হয় খুব ধুনিয়া পিন্ধিবলৈ ভাল পাব আপোনালোকে গামুছা আছে নেকি এক ফুলৰ দিবা সব বিচাৰি আছে নিশ্চয় দেখাম এয়া চাওক এইখন সাদৰখন মেহেন্দি কালৰ এনেকে বুটাৰ বসা আছে আৰু এখন হৈছে মেখেলা 1650 টকাৰ আপোনালকে এজৰ মেহেন্দি কালৰ খুব ধুনিয়া লাইট ওয়েট থকা কাপোৰটো লব পাৰিব এখন হৈছে মেখেলা সাদৰ সাইড পটি ব্লাউজ পিস গুটেবিলাক আছে আৰু ইয়াতে আপোনাৰ এখন মেখেলাখন সাইড পটি আৰু ব্লাউজ পিস আছে বিহু ৰিহা আছে নে দিছে হয় ৰিহা আছে মই ৰিহা টস মুগা ৰিহা হেবলাক অহা কাইলৈ দেখাম আজি দেহেতু আট বাজিলে আৰু লাইভটো সমাপ্ত কৰিবলৈ হৈছে আৰু কাৰণ আমাৰ 8 বজাৰ পাছত দোকান বন্ধ হৈ যায় সেখানে আজি বেছি সময় লাইভটো আহিব নোৱাৰিম আৰু কাইলৈ দেখাম আজি যিখিনি দেখাব নোৱাৰিলোঁ অহা কাইলৈ দেখাম আৰু এই কাপোৰযোৰ বহুত বেছি ধুনিয়া সেই কালৰটো বহুত ধুনিয়া পুৰৈ কালৰ আৰু কাপোৰযোৰ এসটি কটন নুনি পাটত মাষ্টাৰাইজ কুটা দি বোৱা হয় আৰু কাপোৰযোৰ আপোনালোকে এজোৰ 1650 টকাত ক্ৰয় কৰিব পাৰিব এখন মেখেলা এসব মেখেলা সাইড পটি আৰু ব্লাউজ পিস আছে Yes, sir. Next, we have a color. This is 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 a soft material. This is a color. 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 গটিকে ভাল লাগে জিজু কাপড় আপোনালোকৰ ভাল লাগে হেজু আপোনালোকে স্ক্রিনশট লৈ WhatsAppত যোগাযোগ কৰিব আৰু এতিয়া মই বহুত ধুনিয়া কাপড় এজু দেখাব বিচাৰি আছো আপোনালোকৰ এই কাপড়জু মই পিন্ধিলে প্ৰায় আপোনালোকে বিচাৰে কিন্তু এতিয়া পিন্ধা নাই কাৰণে পাহৰিছে সাগে এই কাপড়জু এসটি কটন হয় মই নুনি পাটত পিন্ধি থাকো আপোনালোকে প্ৰায় বিচাৰি থাকে ব্ৰকেট ডিজাইন আৰু এখন হৈছে ইয়াৰে সাদৰ সাকচন এখন সাদৰ আৰু ব্লাউজটো হৈছে হেভি আৰু মেখেলাখন প্ৰাইছটো 2000 টকা লাভ কৰিব এটো হৈছে ব্লাউজ পিস এয়া সাইড পটি খুব ধুনিয়া লাগে কাপোৰজোৰ পিন্ধিলে সকলোকে মিলি যায় আৰু এয়া ব্লাউজ পিস সাদৰ সাদৰখন হ'ব এনেকুৱা গটিকে এটো ব্লাউজ পিসটো খুব ধুনিয়া লাগে হোৱাইট আৰু ৰেড কালৰ খুটাৰ কাম কৰা আছে একেবাৰে সফট হ'ব কাপোৰজোৰ আৰু কাপোৰজোৰ আপোনালোকে 2000 টকাত ক্ৰয় কৰিব পাৰিব এয়া সাদৰ ব্লাউজ পিস সাইড পটি আৰু এখন হৈছে আপোনাৰ মেখেলাখন এখন হৈছে মেখেলা গটিকে এনেকুৱা কাপোৰ বিলাক বহুত বেছি ভাল লাগে আপোনালোকৰ ভাল লাগিলে লব পাৰিব মাত্র আপোনালোকে এজো 2000 টকাত ক্ৰয় কৰিব পাৰিব নেক্সট আপোনালোকে গামুছা বিচাৰিছিলে গামুছা মই দেখাম এ আমাৰ ডিয়ামো বস্ত্ৰটো গতে বুয়া হয় ঠলুৱা হিপিনি দ্বাৰা বুয়া পকুৱা খুটাৰ গামুছা জিবিলাক নেকি মানদানৰ কাৰণে দিব পাৰে আপোনালোকে আৰু মানদানত বিয়াত মানৰ কাৰণে যিখন গামুছা দিয়ে সেইখন যদি ব্যৱহাৰযোগ্য হয় তেতিয়া বেছি ভাল পাব এখন গাটো লব পাৰিব আৰু বিশেষকে মুখ মুছিব পাৰিব ধুনিয়াকে মানে কোমল হয় এয়া চাওক দীঘলটো আপোনাৰ বহুত দীঘল এয়া চাওকচোন এনেকে এয়া চাওক
এনেকুৱা আপোনাৰ মানদণ্ডৰ কাৰণে ঘৰতে বোৱা পকোৱা সূতাৰ গামোচা আপোনালোকে ল'ব পাৰে। এগৰাকী আমাৰ দৰ্শকে বিচৰাৰ কাৰণে দেখালোঁ, মই দেখাই দিম। এখন এখনকৈ পঠাবলৈ অসুবিধা, যিহেতু শ্বিপ পঠাওঁতে কুৰিয়াৰ চাৰ্জটো পৰি যায়, সেইকাৰণে আপোনালোকে তিনিখন ল'ব পাৰিব। চাওকচোন, আপোনালোকে তিনিখন 700 টকাত ল'ব পাৰিব, 700। যদি তিনিখন লয় 700ত ল'ব পাৰিব, বহুত ধুনীয়া। এয়া এটা ডিজাইন দিয়া হৈছে আৰু এয়া এটা ডিজাইন। এনেকৈ আপোনালোকে মানদানৰ কাৰণে কিমানখন লাগে জনাই দিব, আৰু আপোনালোকে সেইটো আমি প্ৰাইচটো আমি মিলাই পেলাই জনাই দিম আপোনাক। আপোনালোকক 10খন ল'লেও যিহেতু বেছি ৱেইট নহ'ব, গতিকে সেইটো চাই জনোৱা হ'ব। কিন্তু 3খন ল'লে আপোনালোকে 700ত ল'ব পাৰিব পকোৱা সূতাৰ গামোচা। নেক্সট আপোনালোকৰ ওচৰত দেখাম এতিয়া মই হোৱাইট কালাৰ সূতাৰ কাম কৰা মই ডিজাইনৰ কাপোৰ দেখাম বুলি ভাবিছিলোঁ আজি। মই দেখাম বাৰু অকল বগা ৰঙৰ সূতাৰ কাম কৰা। এইযোৰ ষ্টেপল কটনৰবিলাক নাই নেকি? ষ্টেপল কটনত পিন্ধি আছোঁ, সকলোৱে বিচাৰিছে, মই দেখাম তেনেকুৱা। 1200 ল'লে কিমান হ'ব দিছে বীণাপাণি বৰুৱা। হয় বাইদেউ, আপুনি হোৱাটছএপত কণ্টেক্ট কৰিব, মই জনাই দিম আপোনাক 1200 ল'লে কিমান পৰিব। হ'লচেল প্ৰাইজত পাব 1000খনতকৈ বেছি হ'লে। আৰু এয়া চাওক, এযোৰ বহুত ধুনীয়া হয়, এযোৰ এচি কটন, আপোনালোকে ল'ব পাৰিব। আৰু এখন চাদৰখন বগা ফুলৰ বুটাৰ কাম কৰা আছে। এযোৰ কাপোৰযোৰ আপোনালোকে 1500 টকাত লাভ কৰিব, অকল হোৱাইট কালাৰ বুটাৰ কাম কৰা আছে, লেভেণ্ডাৰ কালাৰ। টচৰ ব্লেক কালাৰ ফুলৰ কাপোৰ পাম নেকি? হয় পাব, অহা কাইলৈ মই দেখাম। আজি লাইভটোত মই আৰু চাৰিযোৰমান কাপোৰ দেখাম। নেক্সট আপোনালোকক দেখাই আছোঁ, এই কালাৰটো লাইট কালাৰ আৰু এই কালাৰটো লাইট কালাৰ, আৰু এইযোৰ আপোনালোকে 1500 টকাত লাভ কৰিব, এচি কটনৰ যোৰা। এখন চাদৰ আৰু এইটো হৈছে আচল, আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলা চাইড পটি ব্লাউজ পিচ। এতিয়া মই ষ্টেপল কটন কাপোৰ দুযোৰমান দেখাম, তাৰপিছত লাইভটো সমাপ্ত কৰিবলৈ হৈছে আৰু। আৰু এইখন হৈছে মেখেলা, বৰ্তমান বেছি চলি থকা ষ্টেপল কটনৰ কাপোৰ, আপোনালোকক দেখাব বিচাৰিছোঁ। আৰু এয়া হৈছে চাইড পটি আৰু ব্লাউজটো হৈছে চিম্পল, আপোনালোকে লাভ কৰিব এইযোৰ 1500। নেক্সট আপোনালোকৰ ওচৰত দেখাই আছোঁ ষ্টেপল কটন কাপোৰ, মই যিযোৰ কাপোৰ পৰিধান কৰি আছোঁ এইযোৰ হৈছে ষ্টেপল কটন কাপোৰ, আৰু তেনেকুৱা ছেম কোৱালিটিৰ নুনী পাটৰ ষ্টেপল কটন বোৱা। এয়াযোৰ 1800 টকাত লাভ কৰিব, চিলালে বহুত বেছি ধুনীয়া লাগিব এইবিলাক কাপোৰ, 1800 টকাত লাভ কৰিব। চাওকচোন এযোৰ, এযোৰ কাঢ়া, ৰংটো পূৰা বেঙুনীয়া, কাঢ়া বেঙুনীয়া। এইখন হৈছে আচলখন, চাদৰ আচল। এয়া হৈছে মেখেলা, 1800 টকাত আপোনালোকে এযোৰ ষ্টেপল কটন কাপোৰ আমাৰ পৰা ক্ৰয় কৰিব পাৰিব। খুব ধুনীয়া লাগিব, গৰমৰ দিনতো পিন্ধি বহুত বেছি ভাল পাব, আৰু ঠাণ্ডা দিনতো পিন্ধিবলৈ আৰু বেছি ভাল পাব। এখন মেখেলা আৰু ছাইড পটি আৰু এইটো হৈছে ব্লাউজ পিচ। হোম ডেলিভাৰী হ'ব নেকি দিছে? নুনি মেখেলা চাদৰ আছে, কিন্তু আজি বাইদেউ নুনি কটন নুনি কালেকশ্যন দেখাব নোৱাৰিম। মই অহা কাইলৈ যদি লাইভ আহোঁ তেতিয়া আপোনালোকক নুনিপাট নুনি কটন এয়া কালেকশ্যন দেখাম, যিহেতু আজি সেইখিনি কালেকশ্যন থাকি গ'ল। আজি ষ্টেপল কটনৰ কালেকশ্যন অলপ দেখাওঁ, এযোৰ ল'ব পাৰে। আৰু বৰ্তমান এই ডিজাইনটো বহুত বেছি চলি আছে, এই ডিজাইনটো কাপোৰ আপোনালোকে পিন্ধি চাব পাৰে যদি পিন্ধা নাই। এইটো ডিজাইন কিন্তু বহুত বেছি চলি আছে এইকেইদিন, আপোনাৰ ব্লু কালাৰ হোৱাইট কালাৰ সূতাৰ কাম কৰা গেৰ ডিজাইন। এয়া চাওকচোন, এইখন চাদৰ, এইটো হৈছে আচল, আৰু আচলটো তেনেকৈ হোৱাইট কালাৰ বুটাৰ কাম কৰা আছে। কাপোৰযোৰ আপোনালোকে 1800ত লাভ কৰিব, 1800 টকা। আৰু এয়া ছাইড পটি, বগা বুটাৰ বহুত বেছি চলি আছে বৰ্তমান সময়ত, 1800 টকাতে লাভ কৰিব ষ্টেপল কটন। এইখন হৈছে মেখেলা, বগা বুটা, নীলাত বগা বুটা, গতিকে বহুত বেছি ধুনীয়া লাগিব। 1800 টকাত আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা ক্ৰয় কৰি পিন্ধিব পাৰিব। নেক্সট আপোনালোকৰ ওচৰত দেখাই আছোঁ বটল গ্ৰীণ কালাৰ, আপোনাৰ এযোৰো হোৱাইট কালাৰ বুটাৰ কাম কৰা আছে গেৰ ডিজাইন, আৰু এইটো বহুত বেছি চলি আছে, গতিকে আপোনালোকে যদি পিন্ধা নাই সোনকালে পিন্ধি চাব পাৰে দিয়া মোৰ পৰা। আৰু এইযোৰ আপোনালোকে 1800 টকাত লাভ কৰিব। এইখন হৈছে চাদৰখন, আৰু এইবিলাক হৈছে বুটা, লগতে ছাইড পটি আছে। আৰু ছাইড পটিকেইটা চাদৰখনত লগাবৰ প্ৰয়োজনে নাই, ছাইড পটি নলগাই আপোনালোকে এনেদৰে পৰিধান কৰি ছাইড পটিকেইটা আপোনালোকে ব্লাউজত লগাই ল'ব পাৰে, বহুত ধুনীয়া লাগিব। এয়া চাওক, এইকেইটা হৈছে ছাইড পটি, আৰু এই কাপোৰযোৰ আপোনালোকে লাভ কৰিব 1800 টকাত। নেক্সট ইয়াৰ আছে মেখেলা, এইখন হৈছে মেখেলা, বিভিন্ন কালাৰৰ আছে, এনেকুৱা হোৱাইট কালাৰ বুটাৰ কাম কৰা, বিশেষকৈ এইকেইদিন এইটোৱে চলি আছে বেছিকৈ, চিলভাৰ গুণা আৰু হোৱাইট কালাৰ সূতাৰ কাম কৰা মেখেলা চাদৰ, আৰু এইখন ব্লাউজ পিচ। ব্ৰাঞ্চৰ বৰপেটাৰ কোন ঠাইত আছে দিছে? মোৰ ব্ৰাঞ্চটো আছে বৰপেটা, আপোনাৰ বৰপেটা ৰোড। এইযোৰ এটা ডিজাইন ছাইড পটি আছে, এইটো বেঙুনীয়া ৰঙত
বগা বুটাৰ কাম কৰা এজোৰ আপোনালোকে লাভ কৰিব 1800 টকা। এয়া চাওকচোন, এজোৰ 1800 টকাত লাভ কৰিব। এইযোৰ বহুত ধুনীয়া হয় কাপোৰযোৰ। আৰু ইয়াৰ আচলটো হৈছে এইটো, আচলটো এনেকুৱা হ'ব, চাদৰখন আপোনাৰ এনেকুৱা হ'ব, এইটো ডিজাইন আৰু চাদৰখন এইটো আচলটো, লগতে এইখন হ'ব মেখেলা। এইযোৰ আপোনালোকে 1800 টকাতে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব, 1800। আৰু এইটো হৈছে ব্লাউজ পিচ। গতিকে আজিৰ লাইভ অনুষ্ঠানটো মই ইয়াতে সমাপ্ত কৰিব লাগিব, যিহেতু এক ঘণ্টা সময় হৈ গৈছে। গতিকে আজিৰ লাইভটো ইয়াতে মই সমাপ্ত কৰিম। আৰু অহা কাইলৈ আপোনালোকে যিখিনি বিচাৰিছিল, কাপোৰ চাবলৈ বিচাৰিছিল, মই দেখাব পৰা নাই, সেইখিনি মই অহা কাইলৈ আপোনালোকক সন্ধিয়া 7 বজাৰ লাইভত দেখাম। গতিকে আপোনালোকে বিচৰা ধৰণৰ কাপোৰ দেখাব নোৱাৰাৰ বাবে বেয়া নাপাব। আজি বহুত পলমেই হ'ল লাইভটো আহোঁতে, সেইকাৰণে সম্পূৰ্ণ 1 ঘণ্টাও দেখাবলৈ আপোনালোকৰ ওচৰত নোৱাৰিলোঁ, তাৰ বাবে ক্ষমা কৰি দিব। আৰু অহা কাইলৈ লাইভত আপোনালোকে সকলোৱে সহযোগ কৰিব বুলি আশা কৰিছোঁ। আৰু আজিৰ লাইভ অনুষ্ঠানত যদি আপোনালোকে কাপোৰ পচন্দ কৰিছে, তেতিয়াহ'লে আপোনালোকে আমাৰ 8822 8448 নাম্বাৰটোত মেছেজ বা কল কৰি আপোনালোকে বুকিং কৰক, বা আপোনালোকে যদি অনলাইন পে'মেণ্ট কৰিবলৈ অসুবিধা, কেছ অন ডেলিভাৰী বিচাৰিলেও আপোনালোকে ল'ব পাৰিব। কেছ অন ডেলিভাৰীৰ বাবে আমাৰ হোৱাটছআপ নাম্বাৰত মেছেজ বা কল কৰক। আমাৰ ডিয়ামৰ বিপণী যিবিলাক ব্ৰাঞ্চ বা ব্ৰাঞ্চ আছে যিবিলাক অঞ্চলত বা যিবিলাক ডিষ্ট্ৰিক্টত, তাৰ ফোন নাম্বাৰটো আপোনালোকক দিম। আপোনালোকৰ নিকটৱৰ্তী যিটো শাখা আছে তাতে গৈ আপোনালোকে কাপোৰ পচন্দ কৰি ল'ব পাৰিব। গতিকে সমূহ দৰ্শকক এইখিনিতে মই আপোনালোকৰ মূল্যৱান সময় দিয়াৰ বাবে অশেষ ধন্যবাদ জনাই আজিৰ লাইভটো ইয়াতে সমাপ্ত কৰিছোঁ। শুভৰাত্ৰি।